নমস্কাৰ আজি আমি assertive sentence or direct to indirect এই কোৱেশ্চনবোৰ কি কৰিম প্ৰেক্টিছ কৰিম ঠিক আছে যদি আপোনালোকে বা তোমালোকে মোৰ আগৰ সেই দুটা ভিডিঅ' চোৱা নাই তেতিয়াহ'লে সেই দুটা ভিডিঅ' চাই লোৱা য'ত মই নেৰেশ্যনৰ প্ৰথম ভিডিঅ'টোত নেৰেশ্যনৰ নৰ্মেল কনচেপ্টখিনি দিছিলোঁ তাৰপিছত ৰুল আৰু এইবোৰ এই এনেকুৱা প্ৰশ্ন কেনেকৈ কৰিব লাগে সেইবোৰ দিছোঁ তো আজি আমি কি কৰিম সেই ৰুলবোৰৰ ভিত্তিতে আজি আমি এই কিবোৰ কোৱেশ্চনবোৰ প্ৰেক্টিছ কৰিম তো এক নম্বৰ কোৱেশ্চনটোত আমাক দিয়া আছে দা বয় সেড ল'ৰাজনে কৈছিল আই হেভ এনসাৰ্ড অল দি কুৱেশ্যন ল'ৰাজনে কৈছিল মই প্ৰশ্নবোৰৰ সকলোবোৰ উত্তৰ কৰিছোঁ ঠিক আছে তো ল'ৰাজনে কৈছিল এতিয়া আমি নিয়মমতে যাম দা বয় আছে দা বয়ে থাকক দা বয় সেড টু আছে নেকি সেড টু নাই গতিকে আমাৰ সেড টু কি থাকিব সেড হিচাপে থাকিব সেড কমাৰ ঠাইত আমি কনজাংশন হিচাপে কি ব্যৱহাৰ কৰোঁ দ্যাট আমি কমাৰ ঠাইত কনজাংশন হিচাপে কি ব্যৱহাৰ কৰোঁ দ্যাট ঠিক আছে দা বয় said that ইয়াত যেহেতু ল'ৰাক বুজাইছে আইটো কি আছে হি বা সি যেহেতু ল'ৰাক বুজাইছে কি হ'ব হি ইয়াত যদি চাওঁ আমি এনসাৰ্ড আছে তাৰপিছত বাক্যটো আছে প্ৰেজেন্ট পাৰফেক্টৰ বাক্যটো কিহত আছে প্ৰেজেন্ট পাৰফেক্টৰ গতিকে আমাৰ ইনডাইৰেক্ট কৰোঁতে কি হ'ব প্ৰেজেন্ট পাৰফেক্ট বিকাম পাষ্ট পাৰফেক্ট হি had past participle form of the verb answered all the eto as it is thakibo all the questions যদি আমাৰ সেই ৰুলবোৰ মনত নাথাকে তেতিয়াহ'লে এইবোৰ কৰাত প্ৰব্লেম হয় ঠিক আছে তো সেই ৰুলবোৰ আগতে তোমালোকে চাই ল'বা তাৰপিছত এনেকৈ আমি কৰিব পাৰিম the boy said that he had answered all the questions নেক্সট আছে আমাৰ কি চোৱা our teacher said আমাৰ শিক্ষকে কয় বা কৈছিল the earth moves round the sun পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে এইটো কি বাক্য এইটো কিহত আছে প্ৰেজেন্ট ইনডেফিনিটত আমি কি পাইছিলোঁ যদি ৰিপৰ্টিং ভাৰ্বত ৰিপৰ্টেড ক্লজটো যদি আমাৰ কি থাকে প্ৰেজেন্ট বা ফিউচাৰ টেন্সত থাকে তেতিয়াহ'লে এই টেন্স এই যেটো ৰিপৰ্টেড ক্লজ আছে আমি তাক সলনি কৰিছিলোঁ জানো নিশ্চয় নকৰোঁ এইটো 4 নম্বৰ ৰুলটো পঢ়িলে আমি গম পাম তো our teacher said এইটো as it is থাকিব our teacher said কমাৰ ঠাইত কনজাংশন হিচাপে কি আহে that তাৰপিছত যেহেতু বাক্যটো সেম হৈ থাকিব তো এতিয়া আমি কি লিখিম the earth moves round the sun next 3 number dia say dia কৈছিল I go for a walk every morning মই সদায় ৰাতিপুৱা খোজ কাঢ়িবলৈ যাওঁ এই বাক্যটো কিহত আছে প্ৰেজেন্ট ইনডেফিনিট ইয়াক জানো আমি প্ৰেজেন্ট ইনডেফিনিট বাক্যটো জানো পাষ্ট ইনডেফিনিট কৰিম নিশ্চয় নকৰোঁ তো এতিয়া কি হৈ যাব দিয়া সে কমাৰ ঠাইত দ্যাট এইখিনি ৰুল একদমেই সহজ কৰোঁতে নিজে সূত্ৰবোৰ মুখস্থ কৰিব নালাগে তুমি যিমানে কুৱেশ্যন প্ৰেক্টিছ কৰিবা সিমানে মনত থাকি যাব দিয়া আছে আই থাকিলে কি হৈছে হি বা সি যেহেতু ইয়াত ছোৱালী আছে গতিকে কি হ'ব সি থাৰ্ড পাৰ্চনৰ লগত গো থাকিলে থাৰ্ড পাৰ্চনলৈ কি হ'ব ভাৰ্বৰ লগত কি যোগ হয় গো এছ বা ইয়েছ তো কি হৈ যাব ইয়াত সি গোজ ফৰ এ ৱাক every morning তাৰপিছত she said the water is boiling তাই কৈছিল পানীবোৰ কি হৈছে বইল হৈ আছে বৰ্তমানো আছে present continuous become past continuous
she said that কমাৰ ঠাইত that the water is boiling waterটো কিবা মানুহক বুজাইছে জানো নিশ্চয় বুজা নাই সেইকাৰণে the waterটো কি হৈ থাকিব the water past continuous হলে কি হ'ব is to was boil boil হ'ব জানো নিশ্চয় নহয় পিছত কি যোগ কৰিব লাগিব আমি ing she said that the water was boiling তাৰ পিছত আমাৰ এই দুইটা বাক্যটো দিয়া আছে she said our teacher said the boy said এইবোৰটো আগত আছে যদি কিছুমানে ভাবিব পাৰে পিছত দিছে তো কিবা বেলেগে হয় নেকি নিশ্চয় নহয় ইয়াত দিছে the students decorated the stage ল'ৰাবোৰে কি কৰিছে ষ্টুডেণ্টবোৰে কি কৰিছে স্টেজখন ডেকোৰেট কৰিছে কাই কৈছে সেই দি প্ৰিন্সিপালে কৈছে তো ইয়াত লিখিম আমি the principal said that the principal said that the students subject verbৰ লগত কি আছে decorated past আছে the stage object তো এইটো কি হতে আছে past indefinite become আমি কি মই এটা টেকনিক দিছিলো past indefinite past continuous past perfect continuous past indefinite থাকিলে এক বাদ দিম past কি হ'ব past indefinite past perfect তাৰ পিছত এই দুটা past continuous থাকিলে এইটো হ'ব কি past continuous হেটো কি হ'ব লগি পৰিৱৰ্তন হ'ব past perfect continuous তো she said that the principal said that ইয়াত আছে the students হৈ থাকিব the students past indefinite become past perfect কি হৈ যাব at verb past participle from decorated the stage easy তাৰ পিছত এইবাৰ আহিছে সেইডৰ লগত কি আছে টু আছে তো আমি কি লিখিম she told me that she said to থাকিলে কি হয় আছে যদি আমাৰ say to থাকে তেতিয়া হয় আমাৰ tell যদি আমাৰ say to থাকে তেতিয়া হয় আমাৰ told এইখিনি বস্তু আমি মনত ৰাখিব লাগিব she told me that I থাকিলে কি হয় আছিল he বা she যেটো she বুজাইছে ছোৱালী বুজাইছে কি লিখিম আমি she আৰু she can't give you my pen মই এক কি দিছে চোৱা she said to me তেও টাইমক কৈছিল কি কৈছিল I can't give you my pen মই তোমাক মোৰ কলমটো দিব নোৱাৰো এনে হৈ গ'লে তাৰ পিছত যেহেতু এইটো বাক্য আমাৰ কি হৈ আছে প্ৰেজেন্ট ইনডিফিনিট বিকাম কি হৈ যাব পাষ্ট ইনডিফিনিট তো কান থাকিলে কি হৈ আছিল মনত পেলোৱা কান্ট নহয় সেল থাকিলে শুড উইল থাকিলে উড ক্যান থাকিলে কুড মে থাকিলে মাইট কি আছে ক্যান কি হৈ যাব কুড আৰু কি আছে ক্যান নট কি হৈ যাব কুড নট she couldn't give to give এ থাকিব ইয়াত কোনো সেন্স ঠিক আছে she couldn't give তাই কি কৈছে চাবা এইখিনি বস্তু আমি আন্ডাৰষ্টেণ্ড কৰিব লাগিব কি কৰিব লাগিব she told me তাই মোক কৈছিল যে তাই মোক তাইৰ কলমটো দিব নোৱাৰে you to একাক বুজাব মোক বুজাব she couldn't give me কাৰ কলম দিব নোৱাৰে তাই আৰু আমি এটা ৰুল পাইছিলো মাই থাকিলে কি আছিল হিজ বা হার তো ইয়াত যেটো ছোৱালী বুজাইছে কি হৈ যাব হার পেন একদম ইজি গাইস এনেকৈ আমি এইবিলাক কি কৰিব পাৰো কোৱেশ্চন বিলাকৰ এনসাৰ কৰিব পাৰো আৰু আপোনালোকক যদি এনেকুৱা ধৰণৰ আৰু কেইটামান কোৱেশ্চন লাগে তেতিয়াহ'লে মোক কমেন্টত জনাই দিব
আৰু আগৰ এই ভিডিঅ' দুটা চাব আৰু এই কুৱেশ্যনবোৰ প্ৰেক্টিছ কৰিব কনচেপ্ট ক্লিয়াৰ হ'ব আৰু যিমানে আপোনালোকে প্ৰেক্টিছ কৰিব সিমানলৈ আপোনালোকৰ এইবিলাক কৰিলে শুদ্ধ হোৱাৰ চান্সটো বাঢ়ি যাব লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে বাই বাই জয় হিন্দ